সূর্যবংশী ছবিয়ে বক্স অফিসত হলকনি লগাইছে। ষষ্ঠ দিনা কোটি কোটি টকা উপার্জন করলে সূর্যবংশীয়ে। রোহিত শেট্টি পরিচালিত, অক্ষয় কুমার কেটরিনা কাইফ অভিনীত সূর্যবংশীয়ে বক্স অফিসত হলকনির সৃষ্টি করেছে। দর্শকর ভাল সঁহারির বাবেই ছবিখনে ছয় দিনত 112.25 কোটি টকা উপার্জন করেছে। বক্স অফিস ইন্ডিয়ার এক প্রতিবেদন অনুসরি ছবিখনে বুধবারে 9.50 কোটি টকার ব্যবসায় করেছে। সপ্তাহৰ মাজভাগত ছবিখনৰ যথেষ্ট ৰাজহ সংগ্ৰহ হৈছে। যদি আপুনি এতিয়ালৈকে ছবিখনৰ উপাৰ্জন জানিব বিচাৰে তেন্তে চাওক। আৰম্ভণিৰ দিনা 26 কোটি টকা, দ্বিতীয় দিনা 24 কোটি টকা, তৃতীয় দিনা 27 কোটি টকা, চতুৰ্থ দিনা 14.25 কোটি টকা, পঞ্চম দিনা 11.50 কোটি টকা আৰু ষষ্ঠ দিনা 9.50 কোটি টকা। নির্মাতাসকলে এতিয়াৰো অধিক আশা কৰিছে। ছবিখনে এই সপ্তাহত 150 কোটি টকাৰ ব্যৱসায় কৰিব বুলি আশা প্ৰকাশ কৰিছে। চলচ্চিত্ৰ বাণিজ্য বিশ্লেষকসকলে বিশ্বাস কৰে যে ছবিখনে এই সপ্তাহত 150 কোটি টকাৰ সীমা অতিক্ৰম কৰিব। সূৰ্যবংশী এখন ভাল চলচ্চিত্ৰ। সূৰ্যবংশীয়ে কেৱল দেশতে নহয় বিদেশতো যথেষ্ট উপাৰ্জন অব্যাহত ৰাখিছে। ইয়াক বিদেশত 1300খন পৰ্দাত মুক্তি দিয়া হৈছিল। আনহাতে ভাৰতত ছবিখনে 4000তকৈ অধিক পৰ্দা লাভ কৰিছে। মহাৰাষ্ট্ৰ আৰু গুজৰাটৰ ছবিঘত 50% বহাৰ ক্ষমতা থকা স্বত্তেও ছবিখন লাভান্বিত হৈছে। সূৰ্যবংশী ছবিখনে সৰ্বমুঠ 1500 কোটি টকাৰ ব্যৱসায় কৰাৰ আশা প্ৰকাশ কৰিছে। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।